नमस्कार यूट्यूब चेनेल आसाम टीवी दर्शक हार्दिक स्वागत जानाइछो। इतिम्य आपनालोक सकलोय अवगत हैछे जे आमार राजनैतिक क्षेत्रखनर पितामह स्वरूप महानायक महान नेता तरुण गगोई डांगरियादेवर महाप्रस्थान घटिछे। तेखेतर महाप्रस्थानर लगे लगे आमार समग्र अखमते शोकर बन्या बैछे। प्रतिजन अखमबासी दुखत मर्माहत होइ आछे आरु कबलै कारो एको भाषा नाइ, सकलो बाकरुद्ध होइ पड़िछे। आमिओ आमार यूट्यूब चेनेल आसाम टीवी तरफर परा तेखेतलै गभीर श्रद्धांजलि ज्ञापन करिछो। लगते तेखेतर विदेही आत्मार चिरशान्तिर बाबे भगवानर ओसर करजोरे प्रार्थना आगबढ़ाइछो। अखम तथा अखमबासीक अशान्तिर परा शान्तिर दिखलै, अंधकारर परा आलोकर दिखलै, অনুন্নতিৰ পৰা প্ৰগতিৰ দিশলৈ আগবঢ়াই নিয়াত অহোপুৰুষাৰ্থ কৰা এজন ৰাজনৈতিক মহানেতাৰ জন্ম হৈছিল 1937 চনৰ 1 এপ্ৰিল তাৰিখে যোৰহাট জিলাৰ ৰঙাজানত। তেখেতৰ মাতৃ আছিল প্ৰখ্যাত কবি গণেশ গগৈ ভগ্নী পুখা গগৈ আৰু তেখেতৰ পিতৃ আছিল সেই সময়ত ৰঙাজান চাহ বাগিচাত কৰ্মৰত ডক্টৰ কমলেশ্বৰ গগৈ। মাক দেউতাকৰ অতি মৰমৰ আছিল আমাৰ তৰুণ গগৈ ডাঙৰীয়াদেৱ, সেইকাৰণে মৰমতে মাক দেউতাকে পুনাগন নামেৰে অভিহিত কৰি মাতিছিল। 26 নং ৰঙাজান বুনিয়াদী নিম্ন বুনিয়াদী বিদ্যালয়ৰ পৰা তৰুণ গগৈ ডাঙৰীয়াদেৱে প্ৰাথমিক জীৱনৰ আদিপাঠ গ্ৰহণ কৰিছিল। শিক্ষা জীৱনত তেওঁ শিক্ষাৰ ক্ষেত্ৰতো যথেষ্ট পাৰ্গতি আছিল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা তেওঁ আইনৰ ডিগ্ৰীও লৈছিল। 1972 চনৰে 30 জুলাই তাৰিখে ডলি গগৈ নামৰ এগৰাকী লগত তেওঁ যুগ্ম জীৱনৰ পাতনি মেলিছিল আৰু যুগ্ম জীৱনৰ চিনস্বৰূপে তেওঁলোকৰ দুজনকৈ সন্তান আছে, এগৰাকী কন্যা সন্তান চণ্ডীবা গগৈ আৰু আনগৰাকী কলিয়াবৰা সাংসদ গৌৰৱ গগৈ। গগৈ ডাঙৰীয়াদেৱে আমাৰ অসমৰ ৰাজনৈতিক ক্ষেত্ৰখন বিশেষকৈ শক্তিশালী সমৃদ্ধিশালী কৰি ৰাখিছিল। তেখেতে 1971 চনৰ পৰা 1985 চনলৈকে যোৰহাট সমষ্টিক প্ৰতিনিধিত্ব কৰিছিল। 1985 চনৰ পৰা 1990 চনলৈকে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক হিচাপে কৰ্মজীৱন আৰম্ভ কৰিছিল। তাৰপিছত তেওঁ 1991 চনৰ পৰা 1996 চনলৈকে কলিয়াবৰ সমষ্টিক প্ৰতিনিধিত্ব কৰিছিল। লগতে কেন্দ্ৰীয় খাদ্য সংসাধন উদ্যোগ বিভাগৰো মন্ত্ৰী হিচাপে কাম কৰিছিল। 1986 চনৰ পৰা 1990 চনলৈকে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হিচাপে যোগদান কৰিছিল আৰু পিছত পুনৰবাৰ 1996 চনত দ্বিতীয়বাৰৰ বাবে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তেওঁ সভাপতি আছিল আৰু ইয়াৰ উপৰি তেওঁ ছবাৰকৈ লোকসভাৰ সাংসদ হিচাপেও কৰ্মজীৱন কটাইছিল। 2001 চনৰ 18 মে' তাৰিখে তেওঁ প্ৰথমবাৰৰ বাবে আমাৰ অসমৰ মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈছিল। একেৰাহে 3টা বাৰৰ বাবে তৰুণ গগৈ ডাঙৰীয়াদেৱে আমাৰ অসমৰ মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈ মুখ্যমন্ত্ৰীৰ পদ অলংকৃত কৰিছিল। 2001 চনৰ 18 মে'ৰ পৰা 2016 চনৰ 24 মে' তাৰিখলৈকে। এইবিলাকৰ উপৰিও তেওঁ ৰাজনৈতিক ক্ষেত্ৰখনত বিভিন্ন কৰ্মৰ জৰিয়তে জড়িত হৈ আছিল আৰু যিমান পাৰে সিমান অসমৰ হকে, ৰাইজৰ হকে, জনতাৰ হকে কাম কৰিবলৈ তেওঁ অহোপুৰুষাৰ্থ কৰিছিল। তেওঁ কৰ্মৰ বলতেই আজি আমি ইমান ধুনীয়া এখন অসমত বাস কৰিবলৈ পাইছোঁ। যিখন অনুন্নতিৰ অৰাজকৰ অসম আছিল সেই অসমখন এতিয়া নাই, তাৰ পৰিৱৰ্তে এখন নতুন ধুনীয়া ধৰণে নতুন শান্তিপূৰ্ণ অসমত আমি বাস কৰিবলৈ পাইছোঁ তেখেতৰ কৰ্মৰ বলতেই। চলিত বৰ্ষ 2020 চনৰ 26 আগষ্ট তাৰিখে এইজনা ৰাজনৈতিক মহান নেতা কৰোণাত আক্ৰান্ত হয়, মহামাৰী কৰোণাত আক্ৰান্ত হয় আৰু গুৱাহাটীৰ GMCHত চিকিৎসাধীন হৈ আছিল। অৱশেষত তেওঁ চৰম সত্য মৃত্যুক মানি ল'লে আৰু যোৱা 23 নৱেম্বৰ তাৰিখে তেওঁ মৃত্যুক আঁকোৱালি ল'লে। তেখেতৰ মৃত্যুৰ লগে লগেই আমি হেৰুৱাই পেলাইছোঁ ৰাজনৈতিক আৰু প্ৰশাসনিক ক্ষেত্ৰখনত সকলো গুণেৰে পৰিপুষ্ট এজন সুদক্ষ, বিচক্ষণ, প্ৰবীণ, প্ৰশিক্ষিত ৰাজনৈতিক নেতাক, যিটো আমাৰ অসম তথা ভাৰতবৰ্ষৰ বাবে এক বৃহৎ আৰু অপূৰণীয় ক্ষতি। আমাৰ ৰাজনৈতিক ক্ষেত্ৰখনত এনে এটা
অপূরণীয় অভাব আহি গৈছে, যেটো আৰু অতি সহজে পূৰণ কৰাটো অসম্ভৱ হৈ গৈছে। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো লোকৰে সকলো জনতাৰে স্বৰূপাৰ্থে আপোন এজন মহান নেতা যদিও শাৰীৰিকভাৱে আমাৰ মাজৰ পৰা চিৰবিদায় লৈছে, তথাপি তেখেতৰ অমূল্য আৰু অসাধাৰণ কৰ্মৰাজিৰ কাৰণে তেওঁ আমাৰ জনজীৱনৰ মানসপটত চিৰদিন জীয়াই থাকিব। জনজীৱনত আমি প্ৰতিটো মুহূৰ্ততে প্ৰতিটো কৰ্মতে তেওঁৰ আদৰ্শ আৰু প্ৰেৰণা লাভ কৰি থাকিম। তেখেতৰ দৰেই কৰ্মদ্যমী হ'বলৈ আমি চেষ্টা কৰিম। তেখেতৰ হাস্যবদন, হাঁহিমুখীয়া চেহেৰা আৰু ধেমেলীয়া কথাবোৰে আমাক শিকাই গ'ল জীৱন পথত কোনোদিন ভাগৰি নপৰিবলৈ, বিপদত বিচলিত নহ'বলৈ, আৰু দুদিনীয়া এই মানৱ জীৱনটো হাঁহিমুখে সুন্দৰভাৱে কটাই দিবলৈ। যোৱা 23 নৱেম্বৰৰ সন্ধিয়া তৰুণ গগৈ ডাঙৰীয়াদেৱে যেতিয়াই মৃত্যুক আঁকোৱালি ল'লে, তেতিয়াই আমাৰ ৰাজনৈতিক ক্ষেত্ৰখনত অন্ত পৰিল এটা বৰ্ণিল অধ্যায়ৰ, ইতিহাসৰ বুকুত বিলীন হৈ পৰিল এটা নতুন অধ্যায়ৰ। আৰু শেষত পুনৰবাৰ তেওঁৰ আত্মাৰ চিৰশান্তিৰ বাবে ভগৱানৰ ওচৰত হৃদয়ৰ পৰা প্ৰাৰ্থনা জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আপোনালোকে বাৰু তৰুণ গগৈ ডাঙৰীয়াদেৱৰ বিষয়ে কি কি জানে জনাবচোন কমেণ্ট কৰি। আজিলৈ ইমানেই, বাই বাই।